আমি তেখেতক পৰা জানিব খুজিছোঁ যে তেখেতৰ পূৰ্বতে সেই আসনত এগৰাকী বিশিষ্ট ভকত বহিছিল তেখেতে কৈ যোৱা এষাৰ কথাৰ লগত সংগতি ৰাখি বৰ্তমান তেখেতেও এটা কথা কৈছে যে ভগৱন্তই নিজে আহি নিজ ধৰ্ম প্ৰচাৰ কৰি গৈছিল আৰু ঋষকলৰ জৰিয়তে আন ধৰ্ম প্ৰচাৰ কৰিছে এই যে নিজ ধৰ্ম আৰু আন ধৰ্ম যে সৃষ্টি কৰিলে ভাগৱতে যি কথা কৈছে পুৰাণে ভাৰ অন্যান্য শাস্ত্ৰই সেই কথা নাই কোৱা এই কথা আমাৰ আপোনাৰ সবৰ পৰা অনুভৱ হৈছে গতিকে প্ৰভু ভগৱন্তইনো কি কাৰণত নিজে আহি নিজ ধৰ্ম প্ৰচাৰ কৰি গ'ল আৰু ঋষিসকলৰ দ্বাৰা কি কাৰণে অন্য ধৰ্ম প্ৰচাৰ কৰিলে অন্য ধৰ্ম আৰু নিজ ধৰ্ম এই দুয়োটা বস্তুৰ আমাৰ বাখ্যা প্ৰয়োজন বুলি ভাবোঁ যিহেতু আমি উপলব্ধি কৰিব পৰা নাই যে সমস্ত ব্ৰহ্মময় আৰু ঈশ্বৰেই ইয়াত প্ৰকাশমান হৈ আছে তেওঁনো এই দুই ধৰণৰ ধৰ্ম কিয় প্ৰৱৰ্তন কৰিলে ই এক ৰহস্য আৰু আমাৰ নিচিনা সাধাৰণ লোকে এই কথাষাৰ নিজে আমি অনুভৱ অনুভৱ কৰিবলৈ টান পাইছোঁ গতিকে গগৈ প্ৰভুজনাই কৃপা কৰি এই কথাখন শাস্ত্ৰসন্মতভাৱে আমাক ফহিয়াই দেখুৱালে আমি পৰম কৃতাৰ্থ মানিম কৃষ্ণ পৰম বৈষ্ণৱজনাৰ চৰণ কমলত ভক্তিৰ সেৱাভাগী অৰ্পণা কৰা হৈছে ইতিমধ্যে কোঁৱৰ বাব জনাই হয়তো কথাখিনি আগবঢ়াই গ'ল যিহেতু প্ৰথম স্কন্ধৰ পদতেই কথাখিনি প্ৰকাশমান হৈছিল আৰু একাদশ স্কন্ধ নিমি নৱসিদ্ধ সংবাদত কবি নামৰ সিদ্ধজনে নিমি ৰজাৰ আগত ৰজাৰ আগত সেই সত্যটো প্ৰকাশ কৰিছিল কৰিছিল অৰিষিমুখে আন ধৰ্ম কৰা বেক কঢ়িলাই পুনৰ মুখে নিজৰ্মষিসকলৰ মুখেৰে প্ৰচাৰ কৰা নীতি নিয়ম নীতি নিয়ম শাস্ত্ৰই কৈছে আন ধৰ্ম বুলি ধৰ্ম বুলি আৰু ভগৱন্ত পুৰুষৰ নিজ মুখৰ দ্বাৰা প্ৰচাৰিত নীতি নিয়মখিনি হ'ল নিজ ধৰ্ম আৰু ঋষিৰ মুখেৰে প্ৰকাশ কৰা নীতি নিয়মখিনি হ'ল আন ধৰ্ম বাপজনাই সেই প্ৰশ্নটোৰে হয়তো উত্তৰ বিচাৰিছে আমি ইয়াৰ যদি উত্তৰ বিচাৰোঁ তেতিয়াহ'লে আমি পাম এনেকৈ ধৰ্মশ্ব গ্লানী ভৱতী ভাৰত অদ্ুত নাম ধর্ম তদম সৃজম্যহম পুর সধুনা বিশায় সুষ্কৃতা ধর্ম সংস্থা পনার্থ অৰ্থাৎ অৰ্থাৎ ভগৱন্ত পুৰুষে গীতাৰ মাধ্যমেৰে তেৰাৰ পৰম বান্ধৱ সষা অৰ্জুনৰ আগত সিদ্ধান্ত দিছে যে সষা পাৰ্থ মোৰ অংশস্বৰূপ স্বৰূপ জীৱাত্মা মই হ'লো পৰমাত্মা আৰু পৰমাত্মাৰ অংশ বিশেষ অন্তজ উদ্ভিদজ আৰু জৰায়ুজ এই চাৰিটা ভাগত কৰ্ম ফল ভোগ কৰিবলৈ অৱতীৰ্ণ হোৱা নহয় জীৱবিলাক মোৰেই অংশ বিশেষ জীৱাত্মা আৰু সেই মোৰেই সন্তানস্বৰূপ অংশ বিশেষ জীৱাত্মাবিলাকৰ মংগলৰ অৰ্থে কল্যাণৰ অৰ্থে ময়ে সময়ে সময়ে ধৰা ধামত গৈ অৱতাৰ ধাৰণ কৰোঁ কাৰণ ময়েই হ'লোঁ সৃষ্টি স্থিতি আৰু প্ৰলয়ৰ গৰাকী মোৰ বাহিৰে বেলেগৰ ওচৰত এই সৃষ্টি স্থিতি আৰু প্ৰলয় কৰিব পৰা তিনিওটা বস্তু মোৰ বাহিৰে কাৰো ওচৰত নাই কেৱল মোৰ হাততেই এই সমস্ত শক্তি বিৰাজমান সেইকাৰণে মোৰ অংশ বিশেষ জীৱাত্মা সন্তানবিলাকক বিপথহে যেতিয়া পৰিচালিত হয় দুষ্কৃতিৰ প্ৰতি যেতিয়া অপসংস্কৃতিৰ প্ৰতি যেতিয়া মোৰ সন্তানস্বৰূপ জীৱাত্মাবিলাক ধাৱমান হয় আগ্ৰহান্বিত হয় যেতিয়া অধৰ্মৰ প্ৰতি অনীতিৰ প্ৰতি যেতিয়া মোৰ সন্তানস্বৰূপ জীৱবিলাক আগ্ৰহান্বিত হয় তেতিয়াই মই দুষ্ট দমন সন্তক পালন দুষ্কৃতি বিনাশ সংস্কৃতি ৰক্ষা অধৰ্মক বিনাশ ধৰ্মক পুনৰ সংস্থাপন কৰি জগতৰ মংগল সাধনৰ অৰ্থে মই গৈ সময়ে সময়ে ধৰা ধামত অৱতাৰ ধাৰণ কৰোঁ আৰু অৱতাৰ ধাৰণ কৰি তেওঁ নিজে জীৱক গুৰু হিচাপে উপদেশ দিয়ে আৰু সেই উপদেশকে শাস্ত্ৰই কৈছে কহিলা আপোন মুখে নিজৰ ধৰ্মযত তেওঁ নিজ মুখে কোৱা সেই কথাখিনিকে শাস্ত্ৰই ভগৱন্তৰ কৃপা লাভ কৰিব পৰা ধৰ্ম বুলি সিদ্ধান্ত দিছে আৰু সেই সূত্ৰৰ পম খেদি আমি চিন্তা কৰিলে উত্তৰটো পাম বৈকুণ্ঠৰ শাস্ত্ৰ কৃষ্ণ মোসৰ বন আৰ পায় জেই হেই জন এই শাস্ত্ৰভাগ হ'ল বৈকুণ্ঠৰ অৰ্থাৎ কল্পটোৰো শাস্ত্ৰ বৈকুণ্ঠাধিপতি ঈশ্বৰ কৃষ্ণদেৱে পদ্মকল্পত প্ৰজাপতি ব্ৰহ্মাক দিছিল আৰু ব্ৰহ্মাদেৱে ইয়াৰ মূল তত্ত্ব বিশ্লেষণ কৰি উত্তৰটো এটাই পালে যিটো মাধৱ গুৰুজনাই নামঘোষাত আমাক দৰ্শন কৰালে চাৰিও বেদৰো চাৰি অক্ষৰ সাৰ কাঢ়ি আনি ব্ৰহ্মাদেৱে বিচাৰিয়া পাইলে নাৰায়ণৰ নাম যে চাৰিখন বেদৰ সাৰ তত্ব এটাই পালে কেৱল নাৰায়ণ আৰু সেই নাৰায়ণ নাম যি জীৱই আশ্ৰয় কৰিব সেই জীৱই ভগৱন্তৰ পূৰ্ণ কৃপা লাভ কৰিব এইটো উপদেশ কোনে দিলে ভগৱন্ত ঈশ্বৰ কৃষ্ণই কাক পদ্মকল্পত প্ৰজাপতি ব্ৰহ্মাক দিলে আৰু সেইকাৰণে প্ৰজাপতি ব্ৰহ্মাইও সেই সত্য নিয়মটো প্ৰচাৰ কৰিলে তাৰপাছত প্ৰজাপতি ব্ৰহ্মাই কাক দিলে তেওঁৰ মানসপুত্ৰ চাৰি সিদ্ধক হয়তো আমাৰ কোঁৱৰ বাপজনাই এই কথাখিনি কৈ থৈ গৈছিল চাৰি সিদ্ধক দিলে তাৰ পাছত দেৱৰীষী নাৰদে পালে সেই পৰম জ্ঞান তাৰ পাছত দেৱৰীষী নাৰদে কৃষ্ণ দৈপ্যায়ন বেদব্যাসক দিলে বেদব্যাসে দেৱৰীষী নাৰদৰ শিষ্যত্ব গ্ৰহণ কৰাৰ আগত বেদব্যাসে কি লিখি আছিল চাৰিখন বেদ লিখিছিলে সেই চাৰিখন বেদ তাৰ পাছত চৈধ্যখন শাস্ত্ৰ তাৰ পাছত সোতৰ ভাগি পুৰাণ প্ৰণয়ন কৰিছিল বেদে বেদশাস্ত্ৰ ব্যাসদেৱে প্ৰণয়ন কৰাৰ প্ৰাক মুহূৰ্তলৈকে কেৱল মুখে মুখে প্ৰচাৰিত হৈ আছিল কেৱল ব্যাসদেৱৰ দ্বাৰাহে লিখিত ৰূপটো পাইছিল তাৰ পাছত ব্যাসদেৱে যেতিয়া এইখিনি লিখিলে সেইখিনি লিখাৰ পাছত ব্যাসদেৱৰ কি হ'ল মতিভ্ৰম হল কিয় মতিভ্ৰম হ'ল এটাই উত্তৰ নকৈলা প্ৰখ্যাত কৰি কৃষ্ণ কীৰ্তন প্ৰকতি কঢ়িলা তুমি আনকহে ধৰ্ম ক অৰ্থাৎ চাৰি বেদ চৈধ্য শাস্ত্ৰ সোতৰ পুৰাণত ব্যাসদেৱে বিচাৰি পালে আন ধৰ্ম কিন্তু ব্ৰহ্মাদেৱে চাৰি বেদ চৈধ্যশাস্ত্ৰ ওঠৰ পুৰাণ অ সোতৰ পুৰাণ পাত পাতকে চাৰিখন মুখেৰে তিনিবাৰ পঢ়ি এটাহে পালে সেইটো কি কৃষ্ণ নাম এতিয়া ব্ৰহ্মাদেৱে কৃষ্ণনাম পালে বেদত কিন্তু ব্যাসদেৱে কৃষ্ণনাম নাপালে কাৰণটো কি কাৰণটো হল ব্ৰহ্মা ব্ৰহ্মা ভগৱন্তৰ কৃপাযুক্ত অৰ্থাৎ অৰ্থাৎ এৰাম শৰণে সেনিজ ভকতিৰ বীজ প্ৰেমানন্দাৰ ফল শৰণ বিনায়ী ভকতি কয় এৱাঘতৰ যে ন জল ব্ৰহ্মাদেৱে ভগৱন্তৰ উপদেশ পালন কৰি ভগৱন্তৰ নামত শৰণ ল'লে সেই শৰণ লোৱাৰ লগে লগে ভক্তিৰ বীজ অংকুৰিত হ'ল আৰু সেই ভক্তিৰ বলত তেওঁ নাৰায়ণ তত্ত্ব লাভ কৰিলে বিপৰীতে ব্যাসদেৱ তেতিয়ালৈকে শৰণীয়া হোৱা নাই আৰু যেতিয়াই ব্যাসদেৱৰ মতিচ্ছন্ন হ'ল চাৰি বেদ চৈধ্যশাস্ত্ৰত আন ধৰ্মবিলাক জীৱৰ মাজত প্ৰচাৰ কৰি তেতিয়াই দেৱৰিষী নাৰদে আহি ব্যাসদেৱক শৰণ দিছে আৰু শৰণ দিয়াৰ লগে লগে ব্যাসদেৱৰ মনৰ সেই মতিচ্ছন্ন উগোল ঠুগুল ভাৱনা নাইকিয়া হ'ল আৰু দেৱৰীষীন নাৰদৰ কৃপাত শিষ্যত্ব গ্ৰহণ কৰি ব্যাসে কি কৰিছে এৰা বন্ধৰ মুখৰ সেতু দেখি ব্যৰিষি ভাগৱত শাস্ত্ৰ পাছে কৰিলা হৰিষি বন্ধনৰ পৰা মুকলি হোৱাৰ বাটটো কেৱল কৃষ্ণ নামতহে আছে এই ৰহস্য তত্বটো ব্যাসদেৱে যেতিয়া দেৱৰষী নাৰদৰ কৃপাত লাভ কৰিলে তেতিয়াই ব্যাসদেৱে দেৱৰীষী নাৰদৰ কৃপাধন্য হৈ বোলে মূৰ উপদেশে কৰা ভাগৱত শাস্ত্ৰ প্ৰচাৰোক গোবিন্দৰ গুণ নাম মাত্ৰ পৰম আনন্দিত হৈ ব্যাসদেৱে কৃষ্ণৰ নামযুক্ত ভাগৱত কথা লিখিলে পোনপটীয়াভাৱে নকিলা প্ৰখ্যাত কৰি কৃষ্ণ কীৰ্তন নক প্ৰকতি কঢ়িলা তুমি আনসে ধৰ্ম ক অৰ্থাৎ পোনপটীয়াভাৱে কৃষ্ণ নামত জীৱৰ মংগল হ'ব এই সত্যটো ব্যাসদেৱে তেতিয়ালৈকে বুজি পোৱা নাছিল যেতিয়ালৈকে ব্যাসদেৱ শৰণীয়া হোৱা নাছিল যেতিয়াই দেৱঋষি নাৰদৰ ওচৰত কৃষ্ণ নামত শৰণ ল'লে শৰণ লোৱাৰ লগে লগে বুজি পালে হৃদয়ত ধ্যান কৰিলে কৃষ্ণতত্ব বাওঁফালে মায়া দক্ষিণত ভক্তি মাতৃ তাৰপাছত মায়াই বান্ধন্ত ভক্তিয়ে মেলাৱন্ত দোহানু মধ্যস্থভাৱে আছা ভগৱন্ত মায়াৰ কৰ্মপন্থা ব্যাসে বুজি পাই গ'ল যে মায়াই জীৱক বান্ধে আৰু ভক্তিৰ দ্বাৰা জীৱৰ মুকলি হয় এই দুইটা কৰ্মপন্থা বুজি পাই ব্যাসে জীৱৰ কল্যাণৰ অৰ্থে জগতৰ কল্যাণৰ অৰ্থে মায়াৰ পৰা বন্ধনৰ পৰা মুক্ত হোৱাৰ একমাত্ৰ পদ যে কেৱল কৃষ্ণ নাম ই পৰম সত্যটো ব্যাসৰ উপলব্ধ হ'ল আৰু সেইকাৰণে লিখিত ৰূপত উত্তম শাস্ত্ৰ মহাভাগৱত সমস্ত বেদান্ত সাৰ মহাভাগৱত শাস্ত্ৰ ইহাৰ অমৃত ৰস পাই পৰম সন্তোষে পাণ কৰিলে যিজনে তাৰ অন্যত্ৰ ৰসত ৰতি নাই ব্যাসদেৱে এনেকৈ মহাভাগৱত শাস্ত্ৰ প্ৰণয়ন কৰে এতিয়া ব্যাসদেৱো কিন্তু ঋষিমুনি ব্যাসদেৱো কিন্তু ঋষিমুনিৰ ভিতৰতে পৰে প্ৰশ্নটো পাপজনাই কৰিছে যে ঋষিমুনিসকলে প্ৰচাৰ কৰা ধৰ্মটো আন ধৰ্ম কিয় হ'ল হয়তো এনেকুৱা এটা ভাৱনাও যোগ হৈ আছে তে এইখিনিতে আমি উত্তৰটো লাভ কৰিম এনেকৈ যে ভগৱন্ত পুৰুষে জগতৰ কল্যাণ অৰ্থে যেতিয়া ঋষভ ৰূপে অৱতাৰ ধাৰণ কৰিছিল নাভি ৰজাৰ গৃহত ইন্দৰ কন্যা জয়ন্তীক বিয়া কৰাই যেতিয়া ঋষভ আৰু জয়ন্তীৰ মাজত গৃহস্থী ধৰ্ম পালন কৰি এশজন পুত্ৰৰ যেতিয়া পিতৃ হ'ল ঋষভ প্ৰভু তেতিয়া সেই এশজন পিতৃৰ সেই পুত্ৰসকলৰ প্ৰথমজনৰ নাম হ'ল ভৰত যিজনৰ নামেৰে আমাৰ দেশখনৰ নাম হ'ল ভাৰতবৰ্ষ তাৰ আগতে আমি বসবাস কৰি থকা ভাৰতবৰ্ষ নামটো নাছিল কিন্তু তাৰ আগতে আমাৰ দেশখনৰ নাম আছিল অজনাভ তাৰ আগতে আমাৰ দেশখনৰ নাম আছিল জম্বুদ্বীপ জম্বুদ্বীপ তাৰ পাছত ভৰতৰ জন্ম হ'ল ভৰতৰ যি স্বভাৱ ভাৰতৰ যি আচৰণ সেই আচৰণক কেন্দ্ৰ কৰি ভাগৱতে ভৰতক মহা ভাগৱত হিচাপে অভিহিত কৰিছে আৰু সেই মহাভাগৱতৰ কাৰ্যপন্থা শুদ্ধ শাস্ত্ৰসন্মত হোৱাৰ বাবে তেওঁৰ নামেৰে আমাৰ দেশখনৰ নাম ৰখা হ'ল ভাৰতবৰ্ষ যি ধৰণে আপোনাৰ হবৰ এই নামঘৰভাগীৰ নাম হ'ল পুৰণি কচোৱা নামঘৰ কচুৱা শব্দটোৰ অৰ্থটো কি হ'ব পাৰে কি হ'ব আপোনাৰ বাবে নিশ্চয় জানে চাগে অঞ্চলটোত এই জেগাডোখৰত কচু নামৰ উদ্ভিদ হয়তো বহুত বেছি পৰিমাণে আছিল এটা সময়ত সেই কচুবিলাক হয়তো কাটি কুটি সেই জেগাডোখৰত মাতি পেলাই আপোনাৰ বাবে এটি গুৰুগৃহ নিৰ্মাণ কৰিলে যিহেতু এইডোখৰ আগতে কচুৱনি আছিল সেইকাৰণে চাগে আপোনাৰ ভাবে এই স্থানডোখৰৰ এই গুৰুগৃহৰ নামটো পুৰণি কচোৱা নামেৰে ৰাখিলে ঠিক তেনেকৈ আমাৰ গাঁওখনৰ যদি কোনোবা এজন কোনোবা এজন মহান ব্যক্তি এই সংসাৰ এৰি গুচি যায় তেতিয়া সেই ব্যক্তিজনৰ সেই স্বভাৱটো কৃষ্ণ সমাজত যোগে যোগে থাকি যাওক এই বুলি ভাবি এই সোমাই অহা হয়তো পদপথৰ সেই সন্মুখতে তিনিআলিটোতে হয়তো সৰুকৈ ফলক এখন লিখি দিয়ে বোলে শ্বহীদ আমুক শইকীয়াৰ নামৰ পদপথ বুলি এটা আমি ফলক টাউনৰ মাজত দেখোঁ নিশ্চয় প্ৰত্যেকেই সেই মানুহজনৰ নামেৰে কিয় সেই স্থানডোখৰৰ নামটো নামাক নামাকৰণ কৰা হয় তাৰে উত্তৰ যে আমাৰ ভাৰতবৰ্ষ দেশখনৰ নামটো ভাৰতবৰ্ষ হোৱাৰ মূল কাৰণটো হ'ল সেই ব্যক্তিজন ভৰতৰ স্বভাৱ চৰিত্ৰ যোগে যোগে সমাজৰ মাজত জিলিকি থাকক সেই সূত্ৰে তেওঁৰ সেই নীতি নিয়ম আদৰ্শ শিৰগত কৰি তেওঁৰ নামেৰে আমাৰ দেশখনৰ নাম হ'ল ভাৰতবৰ্ষ তাৰ পাছত নজন পুত্ৰ পিতৃৰ উত্তৰাধিকাৰী সূত্ৰে নখন ৰাজ্যৰ ৰজা হ'ল ক'লে পিতৃ ঋষভক যে আমাক বেলেগ একো নালাগে মাটি সম্পত্তি লাগে তেতিয়া ঋষভে নজনক মাটি সম্পত্তি ভাগ কৰি একো একোখন সৰু সৰুকৈ ৰাজ্যৰ ৰজা হিচাপে তেওঁলোকক দায়িত্ব অৰ্পণ কৰিল তেওঁলোকো নিজৰ সৈন্য সামন্ত লগত কৰ্মপন্থাৰ মাজেৰে নিজৰ জীৱিকা অৰ্জন কৰি তেওঁলোক এই সংসাৰত বৰ্তি থাকিল তাৰপাছত একাশীজনে কৰ্ম কাণ্ডমাৰ্গটোক আশ্ৰয় কৰি তেওঁলোকে এই সংসাৰত দান দক্ষিণা শ্ৰাদ্ধ পিণ্ড যাক যজ্ঞ পূজা পাতল জ্ঞান মাৰ্গ কৰ্ম মাৰ্গৰ মাজেৰে সমাজৰ মাজত নীতি নিয়ম প্ৰচাৰ কৰি তেওঁলোকে জীৱৰ মাজত নিজৰ জীৱিকাটো অৰ্জন কৰি নিজৰ জীৱনটো অতিবাহিত কৰি থাকিল তাৰপাছত একান্নব্বৈ জন এনেকৈ হ'ল আৰু শেষৰ একেবাৰে নজন হ'ল পৰম বৈষ্ণৱ সেই নজনৰ লগত নিমি ৰজাৰ কথোপকথন হৈছে নিমি নৱসিদ্ধ সংবাদ এতিয়া সেই নজনে যিখিনি নিয়ম প্ৰচলন কৰিলে সেই নিয়মখিনিক ঈশ্বৰ কৃষ্ণৰ শাস্ত্ৰসন্মত নিয়ম প্ৰচলন কৰিছে বাকী একাশীজনে যিখিনি নিয়ম প্ৰচলন কৰিলে সেই নিয়মখিনি শাস্ত্ৰসন্মত ভাগৱতৰ নিয়ম নহয় সেইখিনি নিয়ম হ'ল ব্যাসদেৱে লিখি দিয়া চাৰিবেদ চৈধ্য শাস্ত্ৰ সোতৰ পুৰাণৰ যিখিনি প্ৰকতি কহিলা আনসে ধৰ্মক অৰ্থাৎ এক কৃষ্ণদেৱৰ বিপৰীতে তেওঁৰ দ্বাৰা সৃষ্টি হোৱা তেত্ৰিছ কোটি দেৱ দেৱতাক বিভিন্ন ধৰণে পূজা পাতল বলি বিধান প্ৰক্ৰিয়াৰে সেৱা কৰা পূজা কৰা দান দক্ষিণা দিয়া এই নিয়মখিনি বাকী চাৰি বেদ চৈধ্য শাস্ত্ৰ সোতৰ পুৰাণৰ নিয়ম সেই একাংশীজনে জীৱৰ মাজত প্ৰচলন কৰি তেওঁলোকে নিজৰ জীৱিকাটো অৰ্জন কৰি জীৱনটো অতিবাহিত কৰিলে সেইখিনি হ'ল প্ৰথম প্ৰথম আন ধৰ্ম তাৰপাছত সিদ্ধান্ত দিলে পৰীক্ষিত নামৰ জীৱ আত্মাই যেতিয়া এটি অপৰাধ কৰিলে শ্ৰমিক মুনিৰ আশ্ৰমত তৃষ্ণাটোৰ হৈ পানী বিচাৰি গৈ যেতিয়া যেতিয়া শ্ৰমিক মুনিৰ পৰা তাৰ একো সমিধান নাপায় খঙত কলিৰ প্ৰভাৱত পৰি মৃত সৰ্প মুনিৰ কণ্ঠ গলত পিন্ধাই দিলে আৰু সেই মৃত সৰ্প মুনিৰ গলত পিন্ধাই দিয়াৰ সেই অপৰাধটোৰ বাবে জীয়া সাপৰ ভয়ত সাতদিন অতিবাহিত কৰিব লগা হৈছিল অপৰাধটো কৰিছিল মৃত সৰ্প এটাৰ লগত কিন্তু ভয় খাব লগা হ'ল জীয়া সাপৰ ভয়ত এইটোৱে হ'ল ভাগৱতৰ মূল কাহিনীটো তাৰপাছত পৰীক্ষিতে কি কৰিলে উপায় বিচাৰি ঋষিমুনিসকল আহিল পৰীক্ষিতৰ ওচৰলৈ আৰু ঋষিমুনিসকলে বিভিন্ন ধৰণে উত্তৰ প্ৰদান কৰিলে আৰু সেই ঋষিমুনিসকলে প্ৰদান কৰা সেই উত্তৰখিনিত সন্তুষ্ট নহৈ পৰীক্ষিতে ব্যাসদেৱৰ পুত্ৰ শোকদেৱৰ যি সিদ্ধান্ত উত্তম শাস্ত্ৰ ভাগৱত কৃষ্ণ নাম আশ্ৰয় কৰিছে তেওঁ এই সংসাৰৰ পৰা পৰম গতি লাভ কৰিলে কোনে পৰীক্ষিতে শুনি আছিল কিন্তু ষাঠি হাজাৰ ঋষিমুনি এতিয়া ষাঠি হাজাৰ ঋষিমুনীয়ে যেতিয়া পৰীক্ষিতৰ আগত শোকদেৱে কৈ থকা কৃষ্ণ কথা শুনিছিল শুনি থকাৰ পাছত যেতিয়া পৰীক্ষিত বৈকুণ্ঠী হ'ল সময়ো অতিবাহিত হৈ গ'ল এদিন আকৌ ষাঠি হাজাৰ ঋষিমুনীয়ে ইজনে সিজনে লগ লাগি আলোচনা কৰিছে হেৰা গংগাৰ তীৰত সেই তাহানিৰ দিনত পৰীক্ষিতৰ আগত শোকদেৱে কোৱা ভাগৱত কথা সেই সাতদিন ইমান যে ভাল লাগিছিল আকৌ আমি পুনৰ ভাগৱত কথা শুনিব নোৱাৰোঁনে এই বুলি ভাবি আলাপ আলোচনা কৰি শুকদেৱৰ চৰণ কমলত সেৱা নিবেদন কৰিলে তেতিয়া শোকদেৱে ক'লে মই তোমালোকক ভাগৱত ক'বৰ সেই পৰিৱেশো নাই আৰু এতিয়া মই আৰু তোমালোকক ভাগৱত ক'ব বিচৰা নাই তেতিয়াহ'লে আমাৰ মনৰ আশা পূৰণ নহ'ব নেকি সেই মান্যবোৰ এই বুলি শোকদেৱৰ চৰণ কমলত সেৱাভাগী অৰ্পণ কৰাৰ লগে লগে শোকদেৱে সিদ্ধান্ত দিলে যে আশা পূৰণ হ'ব হ'ব তোমালোকে এজনৰ ওচৰলৈ যোৱা সেইজনা কোন নাম হ'ল উগ্ৰ শ্ৰবা সুদ সুদ উগ্ৰানে মানে প্ৰখৰ বা তীক্ষ্ণ শ্ৰৱণ মানে সোণা যাৰ সোণাৰ শক্তিটো অতীব প্ৰখৰ তীক্ষ্ণ সেইকাৰণে তেওঁৰ নাম হ'ল উগ্ৰ শ্ৰবা সুত মানে নিষ্কুলীয়া বংশজাত বুলি কোৱা হৈছে সুত সম্প্ৰদায় যিজনক ষাঠি হাজাৰ ঋষিমুনিয়ে পৰীক্ষিতৰ আগত কৃষ্ণ কথা শোকদেৱে কৈ থাকোঁতে সেই উগ্ৰস্বৰ বা সোঁতক বাট চৰাৰ পৰা ভিতৰলৈ সোমাবলৈ দিয়া নাছিল নিষ্কুলীয়া কাৰণে যেতিয়া আকৌ শোকগুৰুৱে কৈ দিলে যে তেওঁৰ ওচৰত কৃষ্ণ কথা তোমালোকে শুনিব পাৰিবা তেতিয়াই তৎক্ষণাত বত্ৰিশ হাজাৰ ঋষিমুনীয়া দুটা অহংকাৰযুক্ত হৈ সেই স্থান তৎক্ষণাত ত্যাগ কৰিলে অহংকাৰ দুটা হ'ল আমি ব্ৰাহ্মণ সম্প্ৰদায়ৰ এই নিষ্কুলীয়া সোঁতৰ মুখেৰে আমি কৃষ্ণ কথা নুশুনো তাৰমানে বংশৰ অহংকাৰটো আহি গ'ল দুই নম্বৰতে আমি বেদশাস্ত্ৰত পাৰ্গত বিদ্যাৰ অহংকাৰ আহিল আমি নিষ্কুলীয়াটোৰ মুখেৰে ভাগৱত শুনিম নাই নাই নহ'ব এই দুটা অহংকাৰযুক্ত বত্ৰিশ হাজাৰ ঋষিমুনিয়ে সেই স্থান ত্যাগ কৰিলে বিপৰীতে থাকিল আঠাইছ হাজাৰ ঋষিমুনি আৰু সেই আঠাইছ হাজাৰ ঋষিমুনিয়ে কি কৰিলে কি কৰিলে ধ্যান মলং গুৰু মূৰ্তি পূজা মোলং গুরুপদ মন্ত্রমূল গুরু বাক্যং গুৰু কৃপা গুৰু হি কেবল গুৰু কৃপাহি কেৱল গুৰু কৃপাহি কেৱলম এই নিয়মটো পালন কৰিলে আঠাইছ হেজাৰে তেনে শোকগুৰুৱে যি নিৰ্দেশ দিলে মন্ত্ৰ মূলং গুৰুৰ বাক্যং গুৰুৰ বাক্যকে মন্ত্ৰ হিচাপে শিৰগত কৰি সেই ব্যৱস্থাটো পালন কৰিলে কোনে আঠাইছ হাজাৰ ঋষিমুনীয়ে আৰু সেই আঠাইছ হাজাৰ ঋষিমুনিয়ে কৃষ্ণৰ কথা মহাভাগৱত কথা শ্ৰৱণ কৰি নিজেও ধন্য হ'ল আৰু জগতৰ মংগলৰ অৰ্থে শুদ্ধ নিয়মটো জীৱৰ মাজত প্ৰচাৰ কৰিলে এতিয়া ঋষ বিশ্বৰৰ একাশীজন পুত্ৰ প্ৰায় ব্ৰাহ্মণ বুলি কৈছে কিন্তু পূৰ্ণ ৰূপত ব্ৰাহ্মণ হ'ব নোৱাৰিলে আৰু বিপৰীতে দ্বিতীয়বাৰ কৃষ্ণ কথা শুনাৰ পৰা বিৰত থকা বত্ৰিছ হাজাৰ ঋষিমুনি যোগ একাশীজন ঋষিমুনি লগ হৈ যিবিলাক নিয়ম প্ৰচাৰ কৰিলে সেই নিয়মবিলাক হ'ল চাৰি বেদ চৈধ্যশাস্ত্ৰ সোতৰ পুৰাণৰ নিয়ম আৰু আঠাইছ হেজাৰ ঋষিমুনি অন্যহাতেদি চাৰি সিদ্ধ আকৌ ঋষ ভিচৰৰ নজন পৰম বৈষ্ণৱ আৰু দেৱঋষি নাৰদৰ দ্বাৰা যিখিনি নীতি নিয়ম প্ৰচলিত হ'ল আঠাইছ হাজাৰ ঋষিমুনি সহিতে সেইখিনি হ'ল ভাগৱতৰ নীতি নিয়ম এইটোৱে হ'ল আন ধৰ্ম আৰু নিজ ধৰ্মৰ মাজত পাৰ্থক্য যে কৃষ্ণদেৱৰ নিৰ্দৰ্শন ভগৱন্তৰ নামত শৰণাপন্ন হৈ যিখিনি নিয়ম প্ৰচলন কৰিলে শৰণীয়া হিচাপে এইটো হ'ল ভাগৱতৰ শুদ্ধ দৰ্শন তে এইটো তেতিয়ালৈকে নাপায় নাপায় কেতিয়ালৈকে ভাগৱত শাস্ত্ৰ কৃষ্ণ নামত যেতিয়ালৈকে জীৱই সুদৃঢ় বিশ্বাসে শৰণ গ্ৰহণ নকৰে সেইকাৰণে ভাগৱতৰ পদে আমাক সিদ্ধান্ত দিলে বৈকুণ্ঠৰ শাস্ত্ৰ কৃষ্ণ মুখৰ বচন আৰু কি তত্ত্বক পায় যে সেইজন যেই কোনো এজনে ইয়াৰ তত্বটো লাভ কৰিব নোৱাৰে সেইজনেহে ইয়াৰ তত্ত্বটো লাভ কৰিব পাৰিব তেতিয়াহে ইয়াৰ তত্ত্বটো লাভ কৰিব পাৰিব কেতিয়া কোনজনে উত্তৰ দিলে এৰা বৈকুণ্ঠৰ শাস্ত্ৰ কৃষ্ণ মোসৰ বচন আৰত্ব কাই যে হে জন হে ৰা শুদ্ধভাৱে লৈলে যিটো কৃষ্ণ তৰণ ভকতিৰ প্ৰভাৱে নিৰ্মল ভ আমি সিহি মহাজনে আৰত্ত কানয় ভাগৱত পুৰাণৰ কঢ়িলো নিৰ্ণয় এইটোৱে হ'ল উত্তম ব্যৱস্থাটো যে যিজনে শুদ্ধভাৱে কৃষ্ণৰ নামত নামত শৰণ গ্ৰহণ কৰিব তেওঁ ভক্তিৰ প্ৰভাৱত মনটো নিৰ্মল হ'ব আৰু নিৰ্মল মনত নিৰ্মল হৃদয়ত নিৰ্মল শৰীৰতহে ভগৱন্তৰ কৃপাৰ দ্বাৰা জীৱই ঈশ্বৰৰ উপলব্ধি কৰিব পাৰে এতিয়া ধৰি লওক আজি আমাৰ সেউকী ভৈৰৱ দুৱাৰ বাপজনে যি মহান অনুষ্ঠান আয়োজন কৰিছে আৰু সেই অনুষ্ঠানভাগি আয়োজন কৰি গোটেই নামঘৰ ভাগিত যদি পুৱাৰ পৰা এতিয়ালৈকে খেৰ জাবৰ পলিথিন প্ৰসাদৰ পাতবিলাক চাহ খোৱা গিলাচবিলাক এই নামঘৰটো যেনি তেনি যদি পেলাই থয় আপোনালোক ভকতসকল আহি মনটো কেনেকুৱা লাগিব ভাল লাগিব নাই মনটো নালাগে কাৰণ অপবিত্ৰ হৈ আছে লেতেৰা হৈ আছে লেতেৰা স্থানত আপুনি মই আহি কৃষ্ণ বুলি ক'বলৈও ভাল নালাগে ছে অনুষ্ঠান কৰিছে বাৰু নামঘৰভাগ হাৰিবলৈ মহিলা এগৰাকী নোলালেনে সেই আমুকে যদি ক'লেহেঁতেন মইতো অন্ততঃ আধা ঘণ্টাৰ আগত আহি নামঘৰভাগ সাৰি মচি অন্ততঃ ভকত বহিবৰ কাৰণে নামঘৰভাগ অকণমান মই চাফ চিকুণ কৰি ৰাখিলোঁহেঁতেন নহয় এই ভাৱনাটো আমাৰ মনলৈ তৎক্ষণাত আহি যাব যি ধৰণে লেতেৰা অপৰিষ্কাৰ স্থানত আমি মনুষ্য নামৰ শ্ৰেষ্ঠতম জীৱ বহি থাকি ভাল নেপাওঁ এটা গোন্ধ যদি বেয়া নাকত আহি লাগে তৎক্ষণাত নাকটো আমি চেপা মাৰি ধৰোঁ চি গেলা গেলা গোন্ধাইছে কি বা এইটো নাকটো তৎক্ষণাত আমি চেপা মাৰি ধৰোঁ তাৰমানে বেয়া দুৰ্গন্ধ এটা নাকত পৰাৰ লগে লগে আপোনাৰ মোৰ মনটো বৃতিষ্ণা ঘৃণাৰে ভৰি পৰে ঠিক তেনেধৰণে বাস্তৱ চিন্তাৰে যদি আমি আগবাঢ়ো তেতিয়াহ'লে কোৰচুট কপট মদ মাচৰ্য দম্ভ দৈষ্য অহংকাৰ অসূয়া অন্যায় অপ্ৰীতি আদি লেতেৰা ভাৱনাবিলাক এখন হৃদয়ত যেতিয়ালৈকে থাকিব সেই হৃদয়ত কেতিয়াও ভগৱন্ত বস্তু প্ৰকাশমান নহয় আৰু সেই নিৰ্মল হৃদয়ৰ গৰাকী হ'বৰ বাবে একমাত্ৰ উত্তম পন্থাটো হ'ল কেৱল ভক্তি কৃষ্ণ নাম কৰ্ণপথ হে ভকতৰ শিয়াত প্ৰৱেশী হৰি দুৰ্বাসনা হৰে সমস্ত যেহে ন শৰত কালে জলৰজতে কমল স্বভাৱতে নিৰ্মল কৰয় যেনেকৈ শৰতকাল আগমন হয় বৰ্ষাকালৰ ঘোদা পানীটোপা চূণ ফিটকিৰি দি দি টি পাউদাৰ নিদিয়াকৈও নিৰ্মল হৈ যায় ফটফটীয়া হৈ যায় পৰিষ্কাৰ হৈ যায় তেনেকৈ ভকতৰ সংগত কৃষ্ণ কথা শ্ৰৱণ কৰি হৃদয়ৰ মাজত যিজনে প্ৰৱেশ কৰোৱাই উপলব্ধি হৃদয়াংগম কৰিবলৈ যিজনে চিন্তা কৰিলে তেওঁ ঈশ্বৰৰ কৃপা লাভ কৰিলে ভাগৱত কথা কিমান দিন শুনিছোঁ কেনেকৈ শুনিছোঁ কিমান বাৰ শুনিছোঁ এইটো ডাঙৰ কথা নহয় ভাগৱত কথা পাঁচ মিনিটেই শুনো সেই পাঁচ মিনিটতে যদি শুনা কথাটো সৌদৃঢ় বিশ্বাসেৰে আমি যদি আশ্ৰয় কৰি লৈ সেই নিয়মটো যদি গৃহটো আমি পালন কৰোঁ প্ৰত্যেক দিনাই তেতিয়াহ'লে সেইজনৰ প্ৰতি ভগৱন্তৰ কৃপা বৰীণ হয় উত্তৰটো আমি চিন্তা কৰিলে বাস্তৱসন্মত পৃথিৱীখনত লাভ কৰিম এনেকৈ ধৰি লওক এজনৰ বেমাৰ হৈছে কোনোবা এজনে উপদেশ দিলে বোলে মোৰো বেমাৰ হৈছিল গৰম পানী সেক দিলোঁ মিঠাতেল ঘঁহি দিলোঁ তাৰপাছত নাকত অকণমান গৰম মিঠাতেল লগাই দিলোঁ তুমিও এইটো কৰিবাচোন চাৰি পাঁচদিনমান এই কাহ চৰ্দি আদিৰ পৰা তৎক্ষণাত উপশম পাবা কাণেৰে শুনিলোঁ হ'ব বুলি ক'লোঁ ঘৰত আহি নিয়মটো এটাও পালন নকৰিলোঁ পানী লগা কাহ চৰ্দি ভাল হ'ব নাই এতিয়া নিশ্চয় নহয় তাৰপাছত ভাল নোহোৱাৰ কাৰণে কি কৰিলোঁ ডাক্তৰৰ ওচৰলৈ গ'লোঁ ডাক্তৰজনক ক'লোঁ বোলে মোৰ আমুকটো হৈছে ডাক্তৰে বোলে প্ৰেছক্ৰিপশ্যনখনত নিয়মকেইটা লিখি দিলে ৰাতিপুৱা শুই উঠি খালী পেটতে গেছৰ টেবলেট এটা খাবা এক নম্বৰ দুই নম্বৰতে জ্বৰ যদি হৈছে পেৰাচিটামল টেবলেট দিনে দুবাৰকৈ খাই উঠি তুমি খাবা দিনত এবাৰ ৰাতি এবাৰ এনেকৈ পাঁচটামান নিয়ম লিখি দিলে প্ৰেছক্ৰিপশ্যনখনত নিয়মটো পালন কৰি ফাৰ্মেচীলৈ গৈ ঔষধ আনিলোঁ কেৰিবেগ এটাত ভৰাই প্ৰেছক্ৰিপশ্যনখনত হহিতে ঘৰলৈ লৈ আনি খুটা এটাত গজাল মাৰি থোৱা আছে ওলমাই থৈ দিলোঁ এটাও নাখালো টেবলেট জ্বৰ ভাল হ'বনে হ'বনে জ্বৰ ভাল নহয় ডাক্তৰে কোৱা নিয়ম চকুৰে দেখিলোৰে শিকাই দিয়া ঘৰত আইগৰাকীয়ে সুধিলে সন্তানে সুধিলে দেউতা ডাক্তৰে কি ক'লে তোমাক এইকেইটাকেইটা নিয়ম পালন কৰিবলৈ ক'লে বোলে টেবলেট কেইটা আনিলা নাই ঔষধ কেইটা বোলে আনিলো শুনটো বোলে সেই পলিথিনতেও লমাই থোৱা আছে চৌকেশত ভিতৰত ভৰাই থৈ দিছো এটাও নাখালেও বেমাৰ ভাল নহয় ঠিক তেনেকৈ ভাগৱত কীৰ্তন দশম ঘোষাৰ ৰত্নাৱলী যিমান পদে আপোনাৰ মোৰ মুখস্থ নাথাকক কিয় নিয়মটো যদি পালন হোৱা নাই তেতিয়াহ'লে ভগৱন্তৰ কৃপা নহ'ব যি ধৰণৰ টেবলেট ঔষধ নোখোৱালৈকে বেমাৰ ভাল নহয় তদনুৰূপ ভাগৱত নামঘোষাৰ গোটেই এহেজাৰ ঘোষা মুখস্থ থাকিলেও যদি পিতৃ দেৱো ভৱ অতিথি দেৱো ভৱ মাতৃদেৱ ভৱতক দেখিলে আদৰি আনিবা সাদৰী ধাৰিখন দিবা পদূলি মূৰতে চৰণ ধুৱাই দিবা সেয়ে শৱ ভকত সেৱা যে এজন ভকতৰ আগমন হোৱাৰ লগে লগে আপুনি মই যদি ভকতজনক সেৱা কৰিবলৈ ইচ্ছা নকৰি এইটো সদায় সদায় আমাৰ ঘৰলৈ কেলৈহে জানো এই বুলি যদি ভাবি ভিতৰলৈ সোমাই যাওঁ ভকতজনক দেখি তেতিয়াহ'লে শাস্ত্ৰই মই সিদ্ধান্ত দিছো অ ভকত কপাই যিটো নকৰে হৰিষ মোক পাই সিটো জনে কৰিব ভকত এজনক পাই যিজনে আনন্দ কৰিবলৈ শিকা নাই এজন ভকতক পাই যি সেৱা কৰিবলৈ শিকা নাই ভগৱন্তই কৈছে সেইজনে মোক পালে কি কৰিব মই জনা আছে সেইকাৰণে মই তেওঁৰ আগত প্ৰত্যক্ষ ৰূপত দৰ্শন নিদিওঁ সেইটোৱে আমি ভগৱন্তক দৰ্শন নোপোৱাৰ মূল কাৰণটো শাস্ত্ৰই কৈছে দেৱতো তীৰ্থটো কৰি ভকতেহে বৰ ভকতক ভজিলে গোচৰ কৰ্মজৰ কৰ্ম বন্ধনৰ পৰা মুক্ত হোৱাৰ একেবাৰে উপায়টো হ'ল তুমি ভকতৰ সেৱা কৰা কাৰণ দেৱটো তীৰ্থটো কৰি ভকতেশে বৰ কাৰণ কাৰণ মাতৃ দেৱসূতীৰ আগত কপিল প্ৰভুৱে কৈছে সেই মা দেৱসূতী তুমি শুনা ভকত প্ৰতিমা মোৰ দুয়ধিষ্ঠান দুই কো পূজা দৰখনে কৰিব হে মা দেৱহূতী ভকতৰ ৰূপটো হ'ল মোৰ দুই নম্বৰ ৰূপটো ভকতৰ ৰূপ হ'ল মোৰ দুই নম্বৰ ৰূপ যদি তুমি এজন ভকতক দৰ্শন পোৱা মা তুমি জানিবা তুমি মোকেই দৰ্শন পালা মা তুমি যদি এজন ভকতক সেৱা কৰা জানিবা তুমি মোকেই সেৱা কৰিছা এই সমস্তখিনি দৰ্শন দিছা আমাক ভাগৱত গীতা উত্তম শাস্ত্ৰৰ মাধ্যমেৰে আৰু পৰম বৈষ্ণৱজনাই সোধা প্ৰশ্নভাগীৰ উত্তৰ আমি এনেধৰণেহে বুজিব পৰা হৈছে শংকৰ গুৰুজনে আমাক চূড়ান্তভাৱে পুনৰ সিদ্ধান্তটো দিলে কৃষ্ণৰ চৰিত্ৰ পৰম অমৃত আতপৰে নাহিয়ান কোটি কোটি তীৰ্থ তপ যপযজ্ঞ সবেও নহান কৃষ্ণ গুণ নাম ধৰ্ম অনুপাম আকৰ্ষাৰ কৰি ধৰা আন দেৱধৰ্ম দূৰতে তেজীয়া কৃষ্ণত ভকতি ক হেন তত্ত্ব জানি চিন্তা চক্ৰপানী অনাদৰিয়ানকাম কৃষ্ণৰ কিংকৰে ৰচীলা শংকৰে ডাকিবোল সুৰাম ৰাম কৃষ্ণ হৰিৰা কোটি কোটি তীৰ্থ তপ জপ যজ্ঞ এইবিলাক হ'ল আন ধৰ্ম ঋষিমুনিসকলে এইবিলাকে প্ৰচাৰ কৰি আছিলে যিসকল চাৰি সিদ্ধ ব্ৰহ্মাৰ মানসপুত্ৰ দেৱী নাৰদ পিতৃৰ পৰা পোনে পোনে ভাগৱত তত্ত্ব কৃষ্ণ কথা লাভ কৰিলে তাৰপাছত দেৱৰীষি নাৰদৰ পৰা ব্যাসে লাভ কৰিলে আকৌ ব্যাসৰ পৰা মহামানী শোকদেৱে লাভ কৰিলে তাৰপাছত শোকদেৱে পৰীক্ষিত কৈ থাকোঁতে উগ্ৰস্ৰবা সূতে লাভ কৰিলে আৰু ষাঠি হাজাৰ ঋষিমুনিয়ে লাভ কৰিছিল যদিও এই যে অহংকাৰ দুটা আছিল সেই অহংকাৰ দুটা থকাৰ কাৰণে তেওঁলোকে সেই শুদ্ধ নিয়মটোৰ পৰা বঞ্চিত হৈ গ'ল আৰু বাকী আঠাইছ হাজাৰে গৰ্ব শূন্য হৈ কৃষ্ণ কথা মহাভাগৱত কথা শ্ৰৱণ কৰাৰ কাৰণে সেইটো হ'ল সত্য শুদ্ধ মাৰ্গ আৰু বাকীটো হ'ল শাস্ত্ৰৰ বিপৰীত নিয়ম আন ধৰ্ম আমি এনেধৰণে সীমিত জ্ঞানৰ জৰিয়তে লাভ কৰা শাস্ত্ৰসন্মতে উত্তৰ ভাগি বাব জনাৰ চৰণ কমলত আমি অৰ্পণা কৰা হৈছে